থাকিব নোৱাৰি ইমান লেতেৰা পানী ৰুমত সোমাই গৈছে বিছনা টিটি গৈছে পুৰা গুৱাহাটী মহানগৰ কৃতি বান বৰ্তমান এক বিভৎস পৰিবেশ গুৱাহাটী মহানগৰ সব এয়া মই যত আছো এয়া মাত্ৰ আৰম্ভণি অনিল নগৰলে ৰাজগড় ৰাস্তাৰ পৰা যদি সোমাই আহে তেলে হে ৰাস্তাৰে সোমাই আহি অনিল নগৰ এয়া আৰম্ভণি আৰু সোমাওতে ৰিক্সাৰ চকা পুট খাই গৈছে আৰু যদি ভিতৰলে যায় তেতিয়া ৰিক্সাৰ এখিনলৈকে পানী আছে ইয়াৰ পৰা অনুমান কৰিব পাৰিব যে এখন ৰিক্সা ডুবি যোৱা পৰ্যন্ত পানী হৈছে অনিল নগৰত প্ৰতি ঘৰত পানী ফুটপাত আপুনি চাব নোৱাৰে এই মোৰ কাখত এয়া ফুটপাতৰ কোনো ইয়াত চিনচাপ নাই এনেকুৱাকে থাৰ্মোকলৰে ভুৰ বনাই পলাই দুই এজন মানুহ উলাই আইছে বাকি সকলো ইয়া ৰিক্সাৰে উলাই আইছে আৰু মোৰ সাইডত যদি দেখে হেফালে আপোনাৰ এসডিআৰএফৰ এখন নাও আছে ৰাফট এখন আছে সেই ৰাফটৰে মানুহ ভিতৰ পৰা উদ্ধাৰ কৰি অনা হৈছে এটা কথাটো হ'ল ইয়াত খোৱা পানীৰ অভাৱ কাৰণ জাইকাৰ পানী 21 দিনৰ পৰা আহা নাই স্মাৰ্ট সিটি ৰেড ৰবস্থা যি দৃশ্য আমি হয়তো কেতিয়াও কল্পনা কৰিব নোৱাৰো বাৰম্বাৰ ঘোষণা কৰা হয় যে বানমুক্ত হ'ব গুৱাহাটী মহানগৰী কৃত্ৰিম বানপানী সমস্যাৰ মহানগৰবাসী ভুগিব নালাগে কিন্তু কোট গ'ল সেই সম প্ৰতিশ্ৰুতি কোট গ'ল সৰকাৰৰ সুপাৰ সাকাৰৰ সেই চমৎকাৰ জুৰডৰ মূল পথৰ কিছু পৰিমাণে ইয়াত পানী কমিছে যদিওবা দেখিব পোৱা গৈছে উপপথ সমূহৰ কিন্তু একেই অৱস্থা এই মুহূৰ্তত আমি মূল পথৰ দৃশ্যাংক দেখুৱাইছো যি পথ এই দুৰ্গম পথ আৰু এই দুৰ্গম পথৰ মাজত এই মুহূৰ্তত বাহনসমূহ চলিব পৰা অৱস্থাত কিছু সৃষ্টি হৈছে যদিওবা দেখিব পোৱা গৈছে একাঠু এতিয়াও কিন্তু পানী আছে গাঁতসমূহ এতিয়াও বৃহৎ গাঁতৰ এই তাৰ মাজে এই মুহূৰ্তত বাহনসমূহ আগবাঢ়িছে দুদিন ধৰি হোৱা নেৰানেপৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰী এই দুৰৱস্থা কি জুৰুত কি অনিল নগৰ কি নবীন নগৰ কি ৰাজগড় সকলোতে একে অৱস্থা আৰু এবাৰ বিশেষকৈ বহু ন অঞ্চল বানৰ কবলত পৰা পৰিলক্ষিত হৈছে আজিৰ দিনটোৰ যদি ছবি আমি চাওঁ অনিল নগৰ নবীন নগৰত ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগীয়া হ'ল বহু লোক এয়া হ'ল অনিল নগৰৰ ঘৰ আৰু এই ঘৰৰ বৰ্তমানৰ যেটো পৰিস্থিতি মই সেই পৰিস্থিতিটো এবাৰ আপোনালোকক দেখাব বিচাৰিছো এয়া গেট খুলি কিন্তু আপুনি কোনফালে যাব সেটো কিন্তু আপুনি এতিয়া গুটে ঘৰটো হল পানী ইয়াত এতিয়া ৰাস্তা বাটপথ কোনটো নলা কোট ঘৰটো কোট হেয়া কিন্তু আপুনি অনুমান লগাব খুব অসুবিধা স্কুল বাছৰ দুৰৱস্থা স্কুল বাছক আন এখন স্কুল বাছে টানিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছে স্কুল বাছৰ ভিতৰতে আবদ্ধ হৈ পৰি ৰল বহু শিক্ষাৰ্থী যাৰ ফলত এক হাহাকাৰ অৱস্থাই বিৰাজ কৰে আজি পুৱাৰ ভাগত আনহাতে বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে যে আগন্তুক দুটা দিনৰ ভিতৰত পাতলিয়াৰ পৰা মজলীয়া বৰষুণ হ'ব পাৰে গুৱাহাটী মহানগৰীত গতিকে সাৱধান হওক মহানগৰবাসী যিকোনো সময়ত যিকোনো পৰিস্থিতিত বিপদত পৰিব পাৰে আপুনি যদিহে ঘৰৰ বাহিৰ হয় ঘৰৰ পৰা বাহিৰলৈ ওলাই সকলো লোকৰ অৱস্থা চাওক কেনেধৰণে এজাক বৰষুণতে গুৱাহাটী মহানগৰীৰ এই অৱস্থাৰ সৃষ্টি হৈছে এনেকুৱা পৰিস্থিতিত অফিচলৈ যাব লাগে নোলালেও নহয় অনিল নগৰত ঘৰ এনেকুৱা ফিল হয় কি ইয়াতে এৰিয়ে যাও নেকি কিন্তু কথাটো হ'ল কি এৰি যাই যাম ক'ত ৰিয়েলিষ্টিক প্লেনিঙৰ অভাৱ নেকি কাৰণ সায়েন্সটো ইমান আগবাঢ়ি গৈছে চন্দ্ৰায়ন পঠিয়াই দিলে কিন্তু এইখিনিটো সাধাৰণ সেইবিলাক সাইণ্টিফিক ডেভেলপমেণ্টৰ তুলনাত কাৰেণ্ট নাই কালি ৩টা বজাৰ পৰা কাৰেণ্ট পানী কি কৰিছে পানী খোৱা পানীটো আজি জায়গাৰটো প্ৰব্লেম চলিয়ে আছে প্ৰায় মোটামুটি এক মাহৰ পৰা এইটো প্ৰব্লেম হৈয়ে আছে আবদ্ধ লোকক সহায়ৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে 9365429314 এই সকল লোকক বানপীড়িত লোকক উদ্ধাৰৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰি দিছে প্ৰশাসনে আৰু আজিৰ দিনটোত অনিল নগৰ নবীন নগৰতো যি সকল লোক আবদ্ধ হৈ পৰিছিল ঘৰৰ বদি এই লোকসকলক এনডিআৰএফ আৰু এসডিআৰএফৰ সহযোগত উদ্ধাৰ কৰা হৈছে বৰষুণৰ পূৰ্ণ সম্ভাৱনা আছে যে আকৌ বৰষুণ আহিব বৰষুণ আহিলে পৰিস্থিতি আৰু বিকম হ'ব বিজুলী কাটি দিয়াৰ বাবে এতিয়া পাম্প চলাব পৰা নাই বা যিসকলৰ তলত টেংকি আছে সেই তলত গেলা পানী সোমাই গৈছে এই যে কৃত্ৰিম বানপানী সোমাই গৈছে এনেকুৱাকে নিজৰ নিজৰ ৰুমৰ পৰা ল'ৰা ছোৱালী শুনাইছে সকলোৱে ওলাই যোৱা এতিয়া ঘৰ যাওঁ ঘৰলৈ মানে ঘৰ ক'ত ঘৰ মংগললৈ থাকিব নোৱাৰি ইমান লেতেৰা পানী ৰুমত সোমাই গৈছে বিছনা টিছনা টিটি গৈছে পুৰা যাই কেনে কিবাকে কিতাপ চিতাপ বচাই থৈ আহিছোঁ আৰু টেবুলৰ ওপৰত বিছনা টিছনা উঠাই বিছনাৰ ওপৰত টেবুলখন উঠাইছোঁ তাৰ ওপৰত কিতাপ চিতাপ থৈ কিবাকে আহিছোঁ বানপানী যদি হোৱাই নাই পাকঘৰৰ পৰা এই থালিখন কেনেকে ভাহি আহিল খোৱা ঘৰ সব বানপানী গতিকে থালি ভাহি ওলাই আহিছে অকল থালিয়েই নহয় আৰু বহুত কিবা কিবি ওলাই আহিছে চৰকাৰক মই এটা কথাই কওঁ আপোনালোকে এটা ভৰলু নদীৰ ওপৰত বহন ক্ষমতাটো এটা ভৰলু নদীয়ে নোৱাৰে আপোনালোকে আৰু এটা ভৰলু নদী ৰেল লাইনৰ সাইডে সাইডে বহুত নদীত পেলাই দিয়ক আনহাতে এগৰাকী ৱাৰ্ড কাউন্সিলে উল্লেখ কৰিছে যে মহানগৰখনৰ যি প্ৰকৃত সমস্যা সেই সমস্যালৈ পিঠি দিছে শাসকীয় পক্ষই এইটো বেছি জৰুৰী আছিল আচলতে এইটো প্ৰথমতে প্ৰাধান্য দি পেলাই বাকী কামবিলাক কৰা উচিত বুলি ভাবা যিবিলাক ডেভেলপিং কাণ্ট্ৰি বা ডেভেলপিং চিটি তেওঁলোকে এইবিলাক ইছ্যুতে ভোট দিয়ে সেইকাৰণে আমাৰ জনসাধাৰণৰ প্ৰতিনিধিবিলাকো এইবিলাক কথা ছেকেণ্ডেৰী বুলি লয় নলা নৰ্দমা এতিয়া বেদখল যিমান হৈ আছে আজি প্ৰায় ৩২টা জাগাত গুৱাহাটীত পাম্পিং কৰি আমি পানী ওলাই আছো তাৰ অৰ্থটো হ'ল যে পানী যোৱাৰ বাটবিলাক মুকলি হোৱা নাই আমি পাম্পিং কৰি পানী ওলাব লগা হৈছে লাহে লাহে এইবিলাকো ভাল কৰিম নকৰা নহয় আগতকৈ বহুত কমিছে আৰু যিবিলাক লো লাইং এৰিয়া আছে য'ত পানী ওলোৱাৰ কোনো ব্যৱস্থা নাই তাত পাম্পিং কৰিহে পানী ওলাব লাগিব